ক্ষুধার জ্বালায় দহিছে ভারতবর্ষ। গ্লোবেল হাঙ্গার ইন্ডেক্সত উদ্বেগজনক তথ্য। 115খন দেশৰ মাজত ভাৰতৰ স্থান 101। প্ৰাচুৰ্য আৰু বিলাসিতাৰে বিশ্বৰ বজাৰকেন্দ্ৰিক অৰ্থনীতিত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰা ভাৰতবৰ্ষৰ অন্য এখন ছবি উন্মোচন হৈছে। দুটাকৈ আন্তঃৰাষ্ট্ৰীয় সংস্থাই চলোৱা সমীক্ষাত প্ৰকাশ পাইছে বহু অনাকাংক্ষিত খবৰ। এই তথ্য অনুসৰি সম্প্ৰতি ভোকাতুৰৰ দেশত পৰিণত হৈছে ভাৰতবৰ্ষ। প্ৰতি বছৰে অৱনমিত হৈছে ভাৰতৰ স্থান। 2020 চনত ভাৰতৰ স্থান আছিল 94, কিন্তু মাত্ৰ এটা বছৰৰ ব্যৱধানত এই স্থান অৱনমিত হৈ 2021চনত ভাৰতৰ স্থান হ'ল 101। মন কৰিবলগীয়া যে ভাৰতবৰ্ষৰ দৰে দেশতকৈ আগত আছে প্ৰতিবেশী বাংলাদেশ, নেপাল, ম্যানমাৰ, পাকিস্তান আদি দেশ। এই সমীক্ষাত ভাৰতবৰ্ষতকৈ পিছত স্থান পাইছে আফগানিস্তান, হাইটি, কংগো, নাইজেৰিয়া আদিয়ে। এই তালিকাৰ সৰ্বোচ্চ স্থানত আছে বেলাৰুচ আৰু তালিকাৰ সৰ্বনিম্ন স্থানত আছে ছোমালিয়া। মন কৰিবলগীয়া যে আয়াৰলেণ্ডৰ কনচাৰ্ণ্ড ৱৰ্ল্ড ৱাইড আৰু জাৰ্মানীৰ ৱেল্থ হাংগাৰ শিল্ড নামৰ সংস্থা দুটাই প্ৰস্তুত কৰে গ্লোবেল হাংগাৰ ইণ্ডেক্স। 5 বছৰ তলৰ শিশুৰ পুষ্টিহীনতা, মৃত্যুৰ হাৰ, দৈহিক ওজন উচ্চতাৰ আদিৰ ভিত্তিত চলোৱা হয় এই সমীক্ষা। আনহাতে এই সমীক্ষা প্ৰকাশ পোৱাৰ পিছতেই কেন্দ্ৰীয় চৰকাৰক সমালোচনা কংগ্ৰেছৰ। উল্লেখ্য যে ক্ষুধাৰ্ত দেশৰ তালিকাত ভাৰতৰ এই তথ্যৰ বিপৰীতে এতিয়াও প্ৰতিদিনে অপচয় হৈ আহিছে বহু পৰিমাণৰ খাদ্য সামগ্ৰী। নেশ্যনেল ডেস্ক, ND24। আপুনি চাই আছে ND24। সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।